ফেষ্টিভেল সেইটো হৈছে শিকলি গানটো ফাৰ্ষ্ট ইণ্টাৰলেডটো ইয়াৰ পিছত ছেকেণ্ড ইণ্টাৰলেডটো মই নেক্সট হেড লৈ আহিম তো আজি ফাৰ্ষ্ট ইণ্টাৰলেড যিটো আছে জুনেবা তো সেই গীতটো ফাৰ্ষ্ট ইণ্টাৰলেডটো অকণমান ট্ৰিকি হয় কিন্তু মই দেখুৱাই দিম কেনেকৈ বজাব লাগে আপোনালোকে যদি ভিডিঅ'বিলাক চাই আছে তো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব তো বেছি দেৰি নকৰোঁ ভিডিঅ' লেচনটোলৈ আৰম্ভ কৰোঁ গানটো আছে আমাৰ ডি মেজৰত তো ফাৰ্ষ্ট এইটো আছে এইটো ডি মেজৰ আমি ডি ফিফ কৰি এনেকৈ বজাওঁ তো ডি মেজৰটো ফাৰ্ষ্ট এফ চাৰ্প নটটোৰ পৰা ষ্টাৰ্ট হ'ব ফিফ ষ্ট্ৰিং এফ চাৰ্প এ এগেইন এফ চাৰ্প এ বি ফিফ ষ্ট্ৰিং আৰু ফ'ৰ ষ্ট্ৰিং বজাই আছোঁ নেক্সট থাৰ্ড ষ্ট্ৰিং ডি হ'ল তাৰ নেক্সট ইটো ওৱান টন পুল কৰি ইটো ব্লক কৰিলে হ'ল নেক্সট আছে ডি চি চাৰ্প বি এ তাৰপিছত এইবাৰ এগেইন শ্লাইড কৰি আকৌ বি এলৈকে যাব লাগিব নেক্সট প্ৰেছটো হৈছে এইখিনি হৈছে এফ চাৰ্প এ এগেইন এফ চাৰ্প তাৰমানে এইটো ফ'ৰ ষ্ট্ৰিং আৰু ফিফ ষ্ট্ৰিং আৰু ফ'ৰ ষ্ট্ৰিঙত বজাই আছোঁ এফ চাৰ্প এ এফ চাৰ্প বি ফ'ৰ ষ্ট্ৰিং বি এগেইন এফ চাৰ্প থাৰ্ড ষ্ট্ৰিং ডি তাৰপিছত এৰ পৰা বিলৈকে শ্লাইড এবাৰ বজাই দিছোঁ হ'ল এইখিনি নেক্সট আছে